নমস্কাৰ জিটিভি আসামৰ এটা নতুন ভিডিঅ'ৰ মাজলৈ সকলোকে স্বাগতম জনাইছো। আপুনি যদি চৰকাৰী কৰ্মচাৰী তেতিয়াহ'লে আপোনাৰ নিশ্চয় জানিবলৈ মন যায় যে আপোনালোকৰ দৰমহা বিলনো কেনেদৰে বনোৱা যায় বা আপুনি জনাটো আৱশ্যক। আমি আজি ষ্টেপ বাই ষ্টেপ কেনেদৰে finassam পৰ্টেলত স্যালাৰি বিল বনোৱা হয় সেইটো দেখুৱাই যাম। প্ৰথমতে আপোনালোকে যাব লাগিব finassam পৰ্টেলটোলৈ finassam.in ব্ৰাউজাৰত গৈ মই ৱেবছাইটটো খুলি লৈছো finassam.in। এইটো হৈছে ৱেবছাইটটোৰ হোম পেজ। ইয়াত আপোনালোকে ডিডিঅ ইউজাৰ নেম আৰু পাছৱৰ্ড দিব লাগিব। মই ইউজাৰ নেম আৰু পাছৱৰ্ড এন্ট্ৰি কৰিছো, লগতে কেপচা ইমেজটো এন্ট্ৰি কৰি পেলাই লগইন কৰিম। লগইন কৰাৰ পিছত আপোনালোকে এই পেজখন দেখা পাব। আসাম ফাইনেন্স বুলি ওপৰত লিখা আছে। ইয়াত আপোনালোকে এই স্যালাৰি বিল কলমটোলৈ যাব লাগিব। ইয়াত আপোনালোকে দেখিব স্যালাৰি বিলছ তাত ক্লিক কৰিব। ইয়াত দুখন বিল দেখাই আছে, এখন হৈছে এনপিএছৰ বিল, এখন হৈছে জিপিএফৰ বিল। জিপিএফ মানে অল্ড পেনশন স্কিমৰ যিখিনি এমপ্লয়ী আছে তেওঁলোকৰ এই জিপিএফ বিলখনত তেওঁলোকৰ নাম থাকিব, আৰু এনপিএছ মানে নিউ পেনশন স্কিম। আজি হৈছে 2 জুলাই, জুন মাহৰ বিলখন মই বনাবলৈ লৈছো। ইয়াত আপোনালোকে তলত এটা অপচন দেখিছে কপি। যদি কপিটো মই কৰি দিওঁ তেতিয়া আপোনালোকে প্ৰিভিয়াছ ইয়াৰ যিখন স্যালাৰি বিল দুইখন বিল কপি হৈ যাব। তাৰমানে আপোনালোকে নতুনকৈ বস্তুবিলাক এন্ট্ৰি কৰিবৰ দৰকাৰ নাই, যিহেতু গ্ৰেড পে, হাউচ ৰেণ্ট এইবিলাক সেম থাকে। গতিকে আপোনালোকে নতুনকৈ এন্ট্ৰি কৰাৰ কোনো প্ৰয়োজন নাই। কপি কৰিলেই কামটো আপোনালোকৰ কমি যাব। কপি কৰি দিছো মই। Are you sure to want to copy the last month salary details? Okay. কপি কৰি দিয়াৰ পিছত আপোনালোকে দেখা পাব যে দুখন বিল দেখাইছে জুন মাহৰ not submitted to treasury। মানে এতিয়াও যদি কিবা এডিট কৰিবলৈ বাকি আছে এডিট কৰি ল'ব পাৰিম, জিপিএফ বিল আৰু এনপিএছ বিল। এতিয়া কপি হৈ যোৱাৰ পিছত আমি চেক কৰিম যে যোৱা মাহৰ যিখন বিল আছিলে মে মাহৰ বিলত এদিনৰ দৰমহা CM কেয়াৰ ফাণ্ডত জমা দিয়াৰ কম্পালসৰি প্ৰভিজন আছিলে। গতিকে সেইটো অটকাট হৈ গৈছিলে, সেইটো বৰ্তমান দেখাই আছে নেকি আমি চাই ল'ম। প্ৰথমতে জিপিএফ বিলখন ক্লিক কৰিছো। ইয়াত ডিডাকশনত গৈ পেলাই আমি চাম। ইয়াত দিয়া আছে কন্ট্ৰিবিউশন CM's ৰিলিফ ফাণ্ড। ইয়াত এমাউণ্টটো শ্ব' কৰি থকা নাই, গতিকে বৰ্তমানৰ বিলখন ঠিকে আছে। বেক কৰি দিম। আকৌ আমি এনপিএছৰ বিলখনো চাই লওঁ। ইয়াত যদি ডিডাকশনটো আছে তেতিয়া আমি সেইটো এডিট কৰি পেলাই 0 কৰিব লাগিব। ইয়াত ঠিকে আছে। আপোনালোকে দেখিছে ইয়াত এমাউণ্টটো শ্ব' কৰি থকা নাই, গতিকে ডিডাকশন হোৱা নাই এই মাহৰ কাৰণে। গো বেক টু ক্লিক কৰিম। এতিয়া বিলখন জেনেৰেট কৰিব লাগিব। ইয়াত দেখাই আছে পিবি মানে পে বিল। এই পে বিলখন আমি জেনেৰেট কৰিবলৈ ইয়াত ক্লিক কৰিব লাগিব। বিলখন জেনেৰেট কৰোঁতে বাকিখিনি ডিটেইলছ নিজে নিজে ওলাই গৈছে। ইয়াত এটা অপশ্যন আছে প্ৰগ্ৰেছিভ এক্সপেণ্ডিচাৰ। আমি মাত্ৰ এই কলমটো ভৰালে হ'ল। এতিয়া এই প্ৰগ্ৰেছিভ এক্সপেণ্ডিচাৰ কলমটো আমি ক'ত পাম সেইটো দেখাই দিছোঁ মই। লাষ্ট মান্থৰ যিখন বিল মে মাহৰ বিলখন মই চাই লৈছোঁ। মে মাহৰ বিল দুইখন মই ডাউনলোড কৰি লৈছোঁ, আপোনালোকক দেখাই আছোঁ। এইখন হৈছে মে মাহৰ জিপিএফ বিল। প্ৰথমতে আমি চাম বিল নাম্বাৰটো ওপৰত লিখা থাকে। এইটো হৈছে বিল নাম্বাৰ 5 নম্বৰ বিল এখন। আৰু ইখন বিলো আমি চাই লৈছোঁ। লেটেষ্ট বিলখনত থাকিব আমাৰ ডিটেইলছটো। এইখন হৈছে 6 নম্বৰ বিল, গতিকে আমাৰ 5 নম্বৰ বিলখন দৰকাৰ নাই। 6 নম্বৰখন হৈছে লেটেষ্ট বিলখনত আমি প্ৰগ্ৰেছিভ এক্সপেণ্ডিচাৰটো উলিয়াই ল'ব পাৰিম। কোনটো পেজত ওলাব চাই লওক আপোনালোকে। এইটো পেজ নাম্বাৰ 7। পেজ নাম্বাৰ 7ত গৈ আপোনালোকে দেখা পাব এক্সপেণ্ডিচাৰ অফ দিছ বিল, মানে মে মাহৰ এখন বিল আছিলে। প্ৰগ্ৰেছিভ এক্সপেণ্ডিচাৰ এই বিলখনত আছে 1170922, আৰু এই বিলখনৰ এক্সপেণ্ডিচাৰটো হৈছে 281909। যিটো এই বিলখনত টোটেল এক্সপেণ্ডিচাৰ হৈছে সেইটোৱে হ'ব আমাৰ নতুন বিলখনৰ কাৰণে প্ৰগ্ৰেছিভ এক্সপেণ্ডিচাৰ। তাৰমানে এতিয়ালৈকে কিমান খৰচ হ'ল সেইটোৱে হৈছে প্ৰগ্ৰেছিভ এক্সপেণ্ডিচাৰ। গতিকে এইটো আমি কপি কৰি ল'ম। এমাউণ্টটো 1452831 এইটো হ'ব নতুন বিলখনৰ কাৰণে প্ৰগ্ৰেছিভ এক্সপেণ্ডিচাৰ। এইটো কপি কৰি লৈছোঁ। এতিয়া আমি জুন মাহৰ বিলখন জেনেৰেট কৰিবলৈ লৈছিলোঁ। জুন মাহৰ বিললৈ যাম। PB2 ক্লিক কৰি দিছোঁ। ইয়াত প্ৰগ্ৰেছিভ এক্সপেণ্ডিচাৰ আমি পেষ্ট কৰি দিছোঁ 1452831। এতিয়া জেনেৰেটটোত ক্লিক কৰিম। জেনেৰেট কৰিলে আপোনালোকে দেখা পাব বিলখন অট'মেটিক ইয়াত ডাউনলোড হৈ গৈছে। বিলখন ঠিকে আছে নে আমি এবাৰ চেক কৰি ল'ম। এইখন বিল 7 নম্বৰ বিল হ'ব। লেটেষ্টখন আছিলে 6 নম্বৰ, এইখন হৈছে 7 নম্বৰ। ইয়াত আপোনালোকে দেখা পাব যে জুন মাহৰ বিল এখন জিপিএফ বিল। তলত ডিটেইলছটো চাই ল'ব আপোনালোকে। ডিডাকশ্যনটো ঠিকে আছে নাই, বিশেষকৈ বাকীবিলাক যিহেতু একেই থাকিব। বেছিক পে, মেডিকেল এলাৱেঞ্চ, হাউচ ৰেণ্ট এইবিলাক মে মাহৰ সৈতে একেই আছে, কিন্তু ডিডাকশ্যনটো আমি চাই ল'ম যে CM ৰিলিফ ফাণ্ডত কিবা ডিডাকশ্যন দেখাইছে নেকি। নাই দেখুৱা, 0 দেখাই আছে, গতিকে ঠিকে আছে এইখিনি। এতিয়া আমি বিলখন ছাবমিট কৰি দিব পাৰোঁ। লগতে আমি এনপিএছৰ বিলখনো জেনেৰেট কৰি ল'ম। এতিয়া এনপিএছৰ বিলখনৰ কাৰণে
এই বিলখনৰ যেটো টোটাল এক্সপেন্ডিচাৰ হেতু আমি কপি কৰি লম এই বিলখনৰ টোটাল এক্সপেন্ডিচাৰ হৈছে 1655199 এটো আমি কপি কৰি লম নেক্সট বিলখন আমি জেনাৰেট কৰতে এটো হ'ব প্ৰগ্ৰেছিভ এক্সপেন্ডিচাৰ এখন হৈছে 7 নম্বৰ বিল নেক্সট যিখন এনপিএছৰ বিল হ'ব সেইখন হ'ব 8 নম্বৰ গতিকে ইয়াত আমি সেই এক্সপেন্ডিচাৰটো দি দিম টোটাল এক্সপেন্ডিচাৰটো ইয়াত হ'ব প্ৰগ্ৰেছিভ এক্সপেন্ডিচাৰ জেনাৰেট কৰিম দেখা পালে অটোমেটিক ডাউনলোড হৈ গৈছে এখন হৈছে 8 নম্বৰ বিল ইয়াত লিখা আছে এনপিএছ জুন 2021 এনপিএছৰ বিল এখন 8 নম্বৰ বিল নাম্বাৰটো চাই লওক 8 নম্বৰ দেখাই আছে ইয়াতে ডিডাকশন বিলাক আমি চেক কৰি লম সিএম ৰিলিফ ফাণ্ডত ঠিকে আছে নে ঠিকে আছে কন্ট্ৰিবিউশন ফৰ ৰিলিফ ফাণ্ড 0 দেখাই আছে গতিকে ঠিকে আছে এতিয়া আমি সাবমিট কৰি দিয়াৰ পৰা হৈ গলো বিলখন আমাৰ জেনাৰেট হৈ গল দুইখন বিল কিন্তু ট্ৰেজাৰীত সাবমিট কৰা হোৱা নাই নট সাবমিটেড টু ট্ৰেজাৰী ইয়াত এটা অপচন আছে এস বুলি এটা আছে আৰু এটা ক্ৰছ চিন আছে ক্ৰছ সিম্বলটো আপোনালোকে টিপিলে এই বিলখন কেনসেল হৈ যাব আৰু আপোনালোকে নতুনকৈ জেনাৰেট কৰিব পাৰিব যদি কিবা ভুল আছে তেতিয়া আপোনালোকে এডিট কৰিব পাৰিব কিন্তু সাবমিট কৰাৰ পিছত আপোনালোকে যেতিয়ালৈকে ট্ৰেজাৰী পৰা আকৌ বেক হৈ নাহে তেতিয়ালৈকে আপোনালোকে এডিট কৰিব নোৱাৰিব কিবা ভুল হলেও গতিকে সাবমিট কৰাৰ আগতে আপোনালোকে চাই ল'ব এতিয়া মই সাবমিট বাটনটোত ক্লিক কৰিম চাব বিলখনৰ সামাৰি দেখাই আছে প্ৰসিড কৰিম প্ৰসিড কৰিলে এটেনশনত কথা কেইটামান লিখা আছে চাই ল'ব বিলছ ওয়ান্স সাবমিটেড টু ট্ৰেজাৰী কেনট বি ৰিভাৰ্টেড বেক আপুনি ভুলকে যদি সাবমিট কৰিছে তেতিয়াহলে আকৌ ৰিভাৰ্ট বেক নিজে কৰিব নোৱাৰিব ৰিসাবমিশন অফ বিলছ উইল বি পাৰমিটেড অনলি ইফ ৰিজেক্টেড বাই দা ট্ৰেজাৰী ট্ৰেজাৰীৰ পৰা যদি ৰিজেক্ট হৈ ঘূৰি আহে তাৰ পিছতহে আপোনালোকে আকৌ ৰিসাবমিট কৰিব পাৰিব প্লিজ এনচিয়ৰ অল দা ডিটেইলছ প্ৰভাইডেড আৰ কাৰেক্ট ওকে এতিয়া আমি সাবমিট কৰি দিম ইয়োৰ ৰিকুৱেষ্ট হেজ বিন প্ৰসেসড সাকসেসফুলি এখন হৈ গৈছে এতিয়া তলৰ বিলখন আমি সাবমিট কৰি দিম একে ধৰণে এস বাটনটো ক্লিক কৰি দিম প্ৰসিড সাবমিট হৈ গৈছে ইয়াত নট সাবমিটেড দেখাই আছে ৰিফ্ৰেছ কৰিলে আপোনালোকে দেখা পাব যে সাবমিটেড বুলি দেখাব সাবমিটেড টু ট্ৰেজাৰী অন 2/7/2021 বিল ষ্টেটাছ পেন্ডিং যেতিয়া বিলখন এপ্ৰুভ হৈ যাব তেতিয়া আপোনালোকে দেখা পাব যে এপ্ৰুভ বুলি দেখাব মই মে মাহৰ বিলখনৰ ষ্টেটাছটো দেখাই দিছো সাবমিটেড টু ট্ৰেজাৰী কেতিয়া সাবমিট কৰা হৈছিল আৰু বিল কেতিয়া পাছ হৈছিল ইয়াত লিখা থাকে যদি জুন মাহৰ বিলখনো একে ধৰণে পাছ হৈ যায় তেতিয়াহলে আপোনালোকৰ ইয়াতে কেতিয়া এপ্ৰুভ হৈছে ষ্টেটাছটো দেখাই দিব যদি আপোনালোকে কিবা সাপ্লিমেন্টাৰী বিল এড কৰিব বিচাৰিছে তেতিয়াহলে এই প্লাস কলমটোত আপোনালোকে আকৌ নতুনকৈ বিল জেনাৰেট কৰিব পাৰিব সাবমিট কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব এই পিবিত ক্লিক কৰি বিলখন ডাউনলোড কৰি ল'ব ডাউনলোড কৰি প্ৰিন্ট আউট দিব প্ৰিন্ট আউট কৰাৰ পিছত ডিডিও কিছুমান সিগনেচাৰ কৰিব লাগিব সিগনেচাৰখিনিৰ সৈতে ট্ৰেজাৰী অফিচত জমা দিব লাগিব আৰু তেতিয়া আপোনালোকৰ বিলৰ কামখিনি প্ৰসেস হ'ব অকল অনলাইন সাবমিট কৰি থলে বিলখিনি প্ৰসেস নহয় অফলাইনও সাবমিট কৰিব লাগে ট্ৰেজাৰী অফিচত কামখিনি হৈ যোৱাৰ পিছত লগ আউট কৰি দিছো গতিকে ইমানখিনি বিলৰ কামখিনি সকলো এমপ্লয়িয়ে নিজে নিজে নকৰে কিন্তু তথাপি জানিবলৈ মন যায় বা জনাটো আমি দৰকাৰ কেতিয়াবা প্ৰয়োজন হৈ যাব পাৰে গতিকে আজিৰ ভিডিঅ'ত মই ইমানখিনিয়ে দেখুৱালো যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ